নমস্কার, মোৰ নাম শ্ৰী মনজিল হাজৰিকা। মই অসমৰ কটন বিশ্ববিদ্যালয়ৰ প্ৰত্নতত্ত্ব বিভাগৰ এজন সহকাৰী অধ্যাপক। ইণ্টাৰনেশ্যনেল মিউজিয়াম ডে 18 মে'ত যিহেতু প্ৰত্যেক দেশতে বিশ্বৰ বিভিন্ন ঠাইত এই দিৱসটো পালন কৰে, সেইকাৰণে আমি আমাৰ ডিপাৰ্টমেণ্টত আৰু আমাৰ ইউনিভাৰ্চিটিত এখন আমি প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছোঁ। ইয়াত সহযোগ কৰিছে ইণ্ডিয়ান নেশ্যনেল ট্ৰাষ্ট ফৰ আৰ্ট এণ্ড কালচাৰেল হেৰিটেজৰ অসম আৰু কামৰূপ চেপ্টাৰ। ইনটেকৰ এতিয়ালৈকে 40 বছৰ অতিক্ৰম কৰিছে এই অনুষ্ঠানটোৱে, সেইকাৰণে এই 40 বছৰীয়া যিটো যাত্ৰা, এই যাত্ৰাত কেনেধৰণে হেৰিটেজ প্ৰিজাৰ্ভেশ্যন কনজাৰ্ভেশ্যনৰ ওপৰত কি কি কাম হৈছে সেইখিনিও আমি ইয়াতে ডিছপ্লে কৰাৰ চেষ্টা চলাইছোঁ। এই আমাৰ আৰ্কিঅলজি ডিপাৰ্টমেণ্ট কটন ইউনিভাৰ্চিটিৰ এই ডিপাৰ্টমেণ্টত আমি বিভিন্ন ধৰণৰ ছেমিনাৰ, কনফাৰেন্স, ৱৰ্কশ্বপ, ষ্টুডেণ্ট চেণ্ট্ৰিক ইনিচিয়েটিভ লোৱাৰ উপৰিও এনেধৰণৰ যিবিলাক আমাৰ প্ৰদৰ্শনীমূলক কাম থাকে সেইখিনি আমি কৰিবলৈ চেষ্টা কৰিছোঁ। কিয়নো আমি যি ধৰণৰ ৰিচাৰ্চ কৰি আছোঁ, গৱেষণা কৰি আছোঁ, এইখিনি যাতে আমাৰ সাধাৰণ মানুহৰ মনত যায়, সাধাৰণ মানুহৰ ওচৰত যায়, ষ্টুডেণ্টৰ ওচৰত যায়, আৰু যি মানুহে আৰ্কিঅলজি, বুৰঞ্জী, ইতিহাস লৈ পেলাই চৰ্চা কৰিবৰ ইচ্ছা কৰে তেওঁলোকৰ যাতে মাজত যায়, সেইকাৰণেই আমি আচলতে এনেকুৱা ধৰণৰ প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছোঁ। এই প্ৰদৰ্শনীখনৰ নাম দিছোঁ আৰ্কিঅলজি এ জাৰ্ণি থ্ৰু আৱাৰ শ্বেয়াৰ্ড পাষ্ট। তাৰমানে আৰ্কিঅলজি বা পুৰাতত্ত্ব বা প্ৰত্নতত্ত্বৰ থ্ৰুৱেদি বা যোগেদি আমি আচলতে আমাৰ ইতিহাস বা আমাৰ পাষ্ট আমি কেনেকৈ জানিব পাৰোঁ আৰু আমাৰ ক্ৰমবিকাশনো কেনেকৈ হৈছে সেই গোটেইখিনি সামৰি আচলতে এই প্ৰদৰ্শনীখন ব্যৱস্থা কৰা হৈছে। এতিয়া আমি বেলেগ বেলেগ সময়ত প্ৰস্তৰ যুগ হওক, পেলিঅ'লিথিক সময়, লোৱাৰ পেলিঅ'লিথিক, মিডল পেলিঅ'লিথিক, আপাৰ পেলিঅ'লিথিক, মেজ'লিথিক, তাৰপিছত নিঅ'লিথিক যিখিনিৰ পৰা আমি প্ৰ'টো হিষ্ট্ৰী বুলি কওঁ, বা হাৰাপ্পান চিভিলাইজেশ্যন, বা আমাৰ ব্ৰঞ্জ এজ আছে, আইৰণ এজ আছে, তাৰ পাছতো যিমানবিলাক হিষ্টৰিকেল টাইম পিৰিয়ড আছে, এই সময়বিলাকৰ লগত যিমানবিলাক আমাৰ মেটেৰিয়েল কালচাৰ আমাৰ ইণ্ডিয়াত পায় তাৰ বচা বচা কিছুমান আমাৰ অবজেক্ট আমি ইয়াত ডিছপ্লে কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। আৰু কেইদিনমানৰ আগতে আমি এখন ৱৰ্কশ্বপ কৰিছিলোঁ আমাৰ ষ্টুডেণ্টখিনিৰ কাৰণে, য'ত হীৰা কমিউনিটিৰ 3 পটাৰ্ছ বাইহাটা চাৰিআলিৰ পৰা আমি নিমন্ত্ৰণ জনাই আনিছিলোঁ। তেখেতসকলৰ লগত আমাৰ ষ্টুডেণ্টখিনিয়ে এক্সপেৰিমেণ্ট কৰি কৰি বহুতবিলাক মাটিৰ পাত্ৰ বনাইছিলে। যিখিনি আমাৰ ষ্টুডেণ্টে হীৰা মৃৎশিল্পৰ লগত জড়িত শিল্পীসকলৰ লগত একেলগতে বনাইছিলে, মৃৎপাত্ৰ তৈয়াৰ কৰিছিলে, সেইখিনিও আমি ইয়াত ডিছপ্লে কৰিবলৈ চেষ্টা কৰিছোঁ। আৰু তাৰ এটা স্পেচিয়েল এট্ৰাকশ্যন এইটোৱেই যে আমাৰ হাৰাপ্পান সময়ত যিমানবিলাক পেইণ্টেড মটিভছ আছে, কিছুমান মটিভ কিছুমান ষ্টৰীত এপিক কৰে, বা কিছুমান ষ্টৰীত কিছুমান এনিমেল ডেপিক কৰা হৈছে, কিছুমান ফিগাৰিং ডেপিক কৰা হৈছে, সেই সকলোবিলাক সামৰি সেই পেইণ্টিংবিলাক আমি আমাৰ এই পটবিলাকত পেইণ্ট কৰাৰ চেষ্টা কৰিছোঁ, যাতে আমি মটিভবিলাক কেনেকুৱা ধৰণে বহুতো অতীজৰে পৰা এতিয়ালৈকে কণ্টিনিউটি হৈছে, বা ইউনিক ষ্টৰিজ, ফ'কলোৰ, আমাৰ বৰ্তমানে চলি থকা যিবিলাক ষ্টৰি, সেইবিলাক কেনেকৈ ইভেন হৰপ্পাকালীন সময়তো আছিলে সেইখিনি আমি ডেপিক কৰাৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াত আমি যিখিনি বস্তু প্ৰদৰ্শনীৰ ব্যৱস্থা কৰিছোঁ সেইখিনি ভাৰতৰ বিভিন্ন ঠাইৰ পৰা কালেকশ্যন কৰা, প্ৰাগৈতিহাসিক সময়ৰ বস্তুবিলাক মধ্যপ্ৰদেশ, উৰিষ্যা, ছাউদাৰ্ণ ইণ্ডিয়া, বা আমাৰ নৰ্থ ইষ্টৰ মেঘালয়া, ত্ৰিপুৰা, বা অসমৰ বিভিন্ন ঠাইৰ পৰা কালেকশ্যন কৰা সম্পদ, আৰু চালকুলিথিক বা নিঅ'লিথিক সময়ৰ ইণ্ডিয়াৰ বিভিন্ন ঠাই যেনে উৰিষ্যা, আৰু পিছৰ সময়ৰ যিবোৰ নৰ্দাৰ্ণ ব্লেক পলিছ ৱেৰ হওক বা পেইণ্টেড গ্ৰে ৱেৰ হওক, এইবিলাকো আমি নৰ্দাৰ্ণ ইণ্ডিয়াৰ বিভিন্ন ছাইডৰ পৰা কালেকশ্যন কৰা আৰু সেইবিলাক ইয়াত প্ৰদৰ্শনীৰ ব্যৱস্থা কৰা হৈছে। তাৰ উপৰিও আমাৰ অসমৰে গোৱালপাৰা হওক, মায়ং হওক, বা কটন ইউনিভাৰ্চিটিতে পোৱা বহুতবিলাক অবজেক্ট আমি ডিছপ্লে কৰাৰ চেষ্টা কৰিছোঁ, যাতে আমাৰ অসমখনৰ প্ৰাগৈতিহাসিক বা ঐতিহাসিক সময়ছোৱাত আমাৰ মেটেৰিয়েল কালচাৰ বা বস্তুগত সংস্কৃতিবোৰ কেনেধৰণৰ আছিল সেইখিনি যাতে আমাৰ সাধাৰণ মানুহে বুজি পায়, তাৰ ওপৰত ষ্টুডেণ্টবিলাকে বিভিন্ন ধৰণৰ ৰিচাৰ্চ কৰিব পাৰে, গৱেষণা কৰিব পাৰে, তাৰ এটা আমি চেষ্টা চলোৱা হৈছে। আমাৰ গৱেষকসকল আৰু ছাত্ৰ ছাত্ৰীসকলৰ যাত্ৰাৰ্থে মই জনাব খুজিছোঁ যে এই প্ৰদৰ্শনীখন 16, 17, 18 মে' 3 আমি অনুষ্ঠিত কৰিছোঁ, আৰু এই সময়ত
আমার অসমৰ বা ভারতের যিকোনো ধরনের মানুষ ছাত্র ছাত্রীয় হোক গবেষকেই হোক বা সাধারণ মানুষও আহি এই অনুষ্ঠান উপভোগ করব পাৰিব, প্রদর্শনী চাব পাৰিব। তাতে কোনো এন্ট্রি ফিজ নাই। আপনাদের কটন বিশ্ববিদ্যালয়ের MCB বিল্ডিং তার থার্ড ফ্লোরত এই প্রদর্শনী হয়ে আছে। আপনাদের সকলকে আমি এই এক্সিবিশন বা প্রদর্শনীলে স্বাগতম জানাইছো। আর লগতে আপনার যেটা আহে আমি খুবই ভাল পাম আপনার মত বিনিময় করবলে। আর আমার যেখানে গবেষণা হয়েছে বা আমি লিখিছো সেইখিনিরও কপি আমার ওসর আছে, আপনাদের বিচারে আমি সেইখানে দিয়ার ব্যবস্থা আপনাদের করি।